নমস্কার, শিৱসাগৰ কলেজৰ ছাত্ৰ কালিয়া দিনৰ উদযাপনলৈ মোৰ ধন্যবাদ। বিশেষকৈ ইয়াত বিশিষ্ট ব্যক্তিসকল যিসকলক আমন্ত্ৰণ কৰিছে তেখেতলৈ মোৰ নমস্কাৰ। এইকাৰণে কৈছোঁ যে আচলতে মই যিটো কাম কৰিছোঁ সেইবোৰ ধৰ্ম, ৰাজনীতি, অৰ্থনীতি এটাই আমি প্ৰকৃতিৰ ওপৰত নিৰ্ভৰশীল। সেইদৰে ৰাজনীতি, অৰ্থনীতি, ধৰ্ম নীতিৰ আধাৰতহে মই প্ৰকৃতিৰ কাম কৰি আছোঁ, মই বেলেগ কাম কৰা নাই। ইয়াৰ মূলতে মই যিখন হাবি সৃষ্টি কৰিছোঁ সেইটো বহু হিষ্ট্ৰিকেল এৰিয়া। ভাৰতৰ অন্তিমখন যুদ্ধ অসমৰ শেষ কৰা যায় তেতিয়া উত্তৰ পূৰ্বাঞ্চল 1826 খ্ৰীষ্টাব্দৰ 24 ফেব্ৰুৱাৰী দিনা এতিয়াৰ নৰ্থ ইষ্টাৰ যেতিয়া এটা অসমেই আছিল, সেইদিনাখনে ব্ৰিটিছৰ অধীনত ব্ৰিটিছ আৰু মানৰ তৈয়াৰ মই যিখন হাবি কৰিছোঁ সেই মহগতী নামৰ ঠাইতে আছে, মোৰ তাতে জন্ম হৈছিল। তেতিয়া সৰুতে দেখিছিলোঁ ব্ৰিটিছৰ দিনৰ জাহাজা বাংলাদেশ হৈ ঢাকা হৈ আৰু কলিকতা হৈ ঘূৰি তাতে বস্তু উঠা নমা কৰে আৰু উজনি অসমৰ প্ৰথম ৰেলৱে লাইন সেই জেভিয়াৰটো এতিয়া যোৱাটোত আছে, সেইটো তাতে আছে। তেতিয়া সেইবোৰ দেখি এদিন 1965 চনত পলমকৈ বানপানীত সেইবোৰ গৰাখহনীয়া জাহ গ'ল, য'ত 10 কিলোমিটাৰ ৰাস্তা গৰাখহাই লৈ গ'ল, মানুহবোৰ চেদেলি পেদেলি হৈ গুচি গ'ল। গুচি যোৱাৰ পাছত মই ক্লাছ তৃতীয়মান শ্ৰেণীত পঢ়ি আছিলোঁ। তেতিয়া মই যোৰহাট জজকোৰ্টৰ প্ৰেছ কাৰ্ড অনিল মজাকৰ তাত থাকি বিশ্বকাৰ ব্ৰাহ্মণ কাৰ্ড থাকি পঢ়িছিলোঁ, য'ত পঢ়িছিলোঁ 90 নং বালিগাঁও প্ৰাথমিক বিদ্যালয়ত কাষতে এজন বিজ্ঞানী আছিল। তেওঁৰ নাম এতিয়া 90 বছৰ হ'ল যদিও তেওঁ ডক্টৰ যদুনাথ বেজবৰুৱা, তেওঁ কৃষি বিজ্ঞানী আছিল। তেওঁ ল'ৰা ছোৱালীবোৰে একেলগতে পঢ়া, সৰুৰে গছ গছনি ভাল পোৱা, চৰাই চিৰিকটি ভাল পোৱা, জীৱ জন্তু ভাল পোৱা, হাতে কামে কৰিবলৈ শিকাইছিল আৰু কৈছিল। তেতিয়া সেই সময়ত মোক পাণপুলি ৰুলে, পাণটোৰ চপৰাটত নহয়, পাণপুলি ৰোৱাৰ বিনিময়ত 25 পইচা দিয়ে, এজোপা ৰুই দিলে বেদামতি ডেৰ কেজিমান নেই পায়। বেদামত ৰুওঁতে পাণপুলি ৰুওঁ, ৰুওঁতে ৰুওঁতে চব গাঁৱৰ মানুহে মাতে আৰু গছ ৰুলে মোৰ হাতত। দেশৰ ভাৰতৰ প্ৰধানমন্ত্ৰী হ'বৰ দিনা এইলৈ যে নাৰিকল ফুল ৰুইছোঁ জজকোৰ্টৰ প্ৰেছাৰ, বালিগাঁও জগন্নাথ বৰুৱা আৰ্য বিদ্যালয়ত যি দুজোপা গছ ৰোৱা হৈছিল ক্লাছ ছিক্সতে মই ৰোৱা, সেই দুজোপা আছে এতিয়া। গছ গছনি ৰোৱা, চৰাই চিৰিকটি ভাল পোৱা, জীৱ জন্তু ভাল পোৱা, খুব সেইবোৰ মোৰ মনত অন্তৰত সোমাই গৈছিল। আৰু এদিন 1979 চনত পলমকৈ বানপানীত চাইনা অৰুণাচল প্ৰদেশৰ পৰা বহু জাবৰ জোঁথৰ আহিছিল, জাবৰ জোঁথৰৰ মাজত শতাধিক সাপ আহিছিল। আগত জেঠ মাহত 12 মাৰে, এই বছৰ 23 মাৰিছিল, যাৰ